Namaskar, ite batro hoite studio ma Priyanka. Kaziranga rastiya udyanot gor hotya udyanor Kohora bonansolor hilek honda bon hibir bon kormiye udhar korile eta goror mitore surang sikarie gor tu hotya korar sandeh korise bon bibhagor loke cholita borkhor prothom tu gor hotya Kaziranga rastiya udyanot. Punor janaisu Kaziranga rastiya udyanot gor hotya udyanor Kohora bonansolor hilek honda bon hibir bon kormiye udhar korise eta goror mitore surang sikarie gor tu hotya korar sandeh korise bon bibhagor loke. চলিত বৰ্ষৰ প্ৰথমটো গৰ হত্যা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এবিখা আমাক সবিখেক জনাব আমাৰ সাংবাদিক বিতুপন বৰা আপোনাৰ ওচৰলৈ আহিছো আৰু ঘটনা সন্দৰ্ভত জানিব বিচাৰিম কেতিয়া উদ্ধাৰ কৰিছে গৰটোৰ মৃতদেহ বনকৰ্মী ইতিমধ্যে উদ্ধাৰ কৰিছে এটা গৰৰ মৃতদেহ কহৰা বনাঞ্চলত সংঘটিত হৈছে এই ঘটনা অতিয়ংগ সক বছৰৰ প্ৰথমটো গৰ হত্যাৰ ঘটনা সংঘটিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিগত বৰ্ষত এটা গৰ হত্যা হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আৰু যাকলো ইতিমধ্যে মুখ্যমন্ত্ৰীৰ প্ৰশংসা কৰিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ কিন্তু আজি দুখৰ খবৰ আজি পুৱা প্ৰায় 8:45ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ শিলেখনা বনশিবিৰ এলেকাত বনকৰ্মীয়ে এটা মৃত গৰৰ দেহ উদ্ধাৰ কৰে আৰু সেই গৰটো ইতিমধ্যে বন বিভাগে চোৰাং চিকাৰীয়ে হত্যা কৰাৰ সন্দেহ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিগত সময়ত যিহেতু বনকৰ্মীৰ তৎপৰতাৰ বাবে গড় হত্যা ৰোধ কৰিবলৈ সক্ষম হৈছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ কিন্তু আজি বছৰৰ প্ৰথমটো গড় হত্যা সংঘটিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যিহেতু কহৰা বনাঞ্চলতে সংঘটিত হৈছে ইতিমধ্যে যিসকল বন বিভাগৰ উচ্চপদস্থ বিষয়া আছে ডি এফ অ' ডাইৰেক্টৰেটে হওক যিসকল এ চি এফ আছে তেওঁলোক ইতিমধ্যে ঘটনাস্থললৈ ৰাওনা হৈছে বুলি আমি গম পাইছোঁ আৰু যিহেতু গড়টো হত্যা হ'ল কিন্তু খৰ্গটো চোৰাং চিকাৰ নিবলৈ সক্ষম হৈছে নাই সেই সন্দৰ্ভত বন বিভাগে ইতিমধ্যে আমাৰ বৰ্তমানলৈকে আমাক জানিবলৈ দিয়া নাই যিহেতু কিছু সময়ৰ পিছত হয়তো আমিও সেই স্থানলৈ ৰাওনা হ'ম আৰু সবিশেষ জানিবলৈ সক্ষম হ'ম প্ৰিয়ংকা হয় নিশ্চয়কৈ যিহেতু গড় হত্যা ৰোধ কৰাৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা লোৱা হৈছিলে নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছিলে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিল কিন্তু তাৰ পিছতো গড় হত্যা কেনেদৰে সম্ভৱ হ'ল এই বিষয়ে কিবা তেওঁলোকে প্ৰতিবেদন বা এই সন্দৰ্ভত কিবা তেওঁলোকে জনাইছে নেকি নিশ্চয়কৈ চাওক যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নিৰাপত্তা ব্যৱস্থা এতিয়া কটকটীয়া যিহেতু উত্তৰ পাৰেদি হৈও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰা সম্ভৱ নহয় বা দক্ষিণ পাৰেও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰা সম্ভৱ নহয় তাৰ মাজতো কিদৰে এতিয়া গড়টো হত্যা কৰিলে সেই ঘটনা আচলতে তদন্ত পাছতে পোহৰ লাগিব যে কেনেকৈ গড়টো হত্যা কৰা হ'ল বা চোৰাং চিকাৰী কোনফালেদি প্ৰৱেশ কৰিছিল যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বিগত সময়ত যদি আমি চাবলৈ যাওঁ যে ধাৰাবাহিকভাৱে গড় হত্যা হৈ আছিল কিন্তু 2021 বৰ্ষটোত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই সেই ধাৰাবাহিক গড় হত্যাৰ ঘটনা হ্ৰাস কৰি এটালৈ আনিবলৈ সক্ষম হৈছিল কিন্তু আচলতে আজি দুদিন পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে সেই ঘটনাক লৈ পেলাই প্ৰশংসা কৰিছিল কিন্তু তাৰ পাছতো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ বা কাজিৰঙা বনকৰ্মীৰ কিহত গাফিলতি হ'ল যাৰ বাবে চোৰাং চিকাৰী প্ৰৱেশ কৰি গড়টো হত্যা কৰিলে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু পৰৱৰ্তী সময়ত যেতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ তদন্ত শেষ কৰিব তাৰপিছতে আমি জানিব পাৰিম বুলি আশা কৰিছোঁ হয় যিহেতু চোৰাং চিকাৰী হয়তো জড়িত আছে বুলি বন বিভাগৰ লোকে সন্দেহ কৰিছে কিন্তু বহুত সময়ত দেখা পোৱা যায় যে বন বিভাগৰ বা বন কৰ্মীসকলো এনেকুৱা জড়িত থাকে গতিকে তেনেধৰণৰ সন্দেহো নুই কৰিব নোৱাৰি নহয় জানো নিশ্চয়কৈ চাওক যিহেতু কটকটীয়া মই পূৰ্বতে কৈছোঁ যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা এতিয়া বৰ্তমান পূৰ্বতকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যি নিৰাপত্তা ব্যৱস্থা অধিক কটকটীয়া কৰা হৈছে এছ আৰ পি এফকে আদি কৰি বিভিন্ন ধৰণৰ বনকৰ্মী ইয়াত নিয়োগ কৰা হৈছে বা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ চাৰিদিশে থকা ছখন জিলাৰ যি ডি চি এছ পিক লৈ যি অসম চৰকাৰে অনুসন্ধানকাৰী এটা দল গঠন কৰি দিছিল তেওঁলোকেও বিভিন্ন ক্ষেত্ৰত পদক্ষেপ লৈ আহিছে তাৰ মাজতো আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কিদৰে প্ৰৱেশ কৰিছে চোৰাং চিকাৰী হয় ব্ৰহ্মপুত্ৰ পাৰ হৈ আহি পেলাই হয়তো গড়টো উত্তৰ পাৰৰ পৰা আহি পেলাই হয়তো গড়টো হত্যা কৰিছে নহ'লে দক্ষিণ পাৰৰ পৰা গৈ পেলাই হত্যা কৰাৰ এক সন্দেহ কৰা হৈছে কিন্তু এতিয়া কোনো বনকৰ্মী জড়িত আছে নে নাই সেই কথা পৰৱৰ্তী সময়ত তদন্তৰ পাছতে জানিব পৰা যাব বা যদি কোনো চোৰাং চিকাৰী তেওঁলোকে আটক কৰিব পৰা তাৰপিছতে জানিব পৰা যাব প্ৰিয়ংকা হয় আপুনি যিদৰে ক'লে যে হয়তো অন্য কোনো ৰাস্তা বা ইমান কটকটীয়া নিৰাপত্তা থকাৰ পিছতো গড় হত্যা কৰিবলৈ যিহেতু সক্ষম হৈছে গতিকে তেনে কোনো সুৰুঙা আছিল নেকি নিশ্চয়কৈ চাওক আজি কিছুদিন আগতে যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এক মাছ মৰাক লৈ পেলাই এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল বা খণ্ডযুদ্ধত লিপ্ত হৈছিল বিভিন্ন লোক আচলতে মাছ মাৰিবলৈ তাত প্ৰৱেশ কৰিবলৈ বিচাৰিছিল কিন্তু তেনেধৰণৰ এটা ঘটনা আপুনি ক'ব পাৰে যে সেই মাছ মৰাৰ সুযোগ লৈ একাংশ লোক তাত প্ৰৱেশ কৰিব পাৰে বা গড় হত্যা কৰিব পাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত যিহেতু সেই কহৰা বনাঞ্চলত সেই ঘটনাটো হোৱা নাছিল
হৈছিল বুঢ়াপাহাৰ বনাঞ্চলত কিন্তু আজি কহৰা বনাঞ্চলত সেই ঘটনা সংঘটিত হৈছে হয়তো ইয়াত কোনো বন বিষয়াৰ স্থানীয় যিজন বন বিষয়া তেওঁৰো হয়তো গাফিলতি থাকিব পাৰে কিছু ক্ষেত্ৰত বা যিসকল বনকৰ্মী আছে তেওঁলোকৰো গাফিলতি থাকিব লাগিব নি কাৰণ নহ'লে ইমান কটকটীয়া নিৰাপত্তাৰ মাজত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰাটো সম্ভৱ নহয় আৰু যিহেতু চেণ্ট্ৰেল ৰেঞ্জ এই ৰেঞ্জটোত সৰ্বাধিক পৰ্যটকৰ গাড়ী গৈ থাকে আৰু সেই পৰ্যটকৰ গাড়ী গৈ থকাৰ সময়ত কোনো চোৰাংচিকাৰী দক্ষিণ ফালৰ পৰা প্ৰৱেশ কৰিব নোৱাৰে হয়তো উত্তৰ পাৰৰ পৰা হয়তো প্ৰৱেশ কৰিব পাৰে কিন্তু তথাপিও এটা কথা ক'ব লাগিব কাজিৰঙা যি উত্তৰ পাৰে ব্ৰহ্মপুত্ৰ নদী আছে সেই ব্ৰহ্মপুত্ৰ নদীত তেওঁলোকে যিটো পহৰা দি থাকে নাৱেৰে পহৰা দি থকা আমি বিভিন্ন সময়ত গম পাব দেখি আহিছো কিন্তু তাৰ মাজতো কিদৰে এতিয়া চোৰাংচিকাৰী গড়টো হত্যা কৰিলে কোনফালেদি পাৰ হৈ আহিলে সেয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব প্ৰিয়ংকা হয় আৰু গড়ৰ খৰ্গটো নিছে নে নাই সেই সন্দৰ্ভত আপোনাৰ কিবা তথ্য আছে নেকি নাই চাওক আমি ইতিমধ্যে ডি এফ অ' ডাইৰেক্টৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তেওঁলোকক যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেওঁলোকে আচলতে যোগাযোগত আমি পোৱা নাই আৰু তেওঁলোক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাৱত প্ৰৱেশ কৰিছে বুলি আমি ইতিমধ্যে গম পাইছোঁ কিন্তু যিহেতু আমাক এটা তেওঁলোকে মেছেজৰ জৰিয়তে এই তথ্য দিছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা গড় হত্যা হৈছে তেওঁলোকে খৰ্গটো নিছে নাই সেই সন্দৰ্ভত বৰ্তমানলৈকে আমাক জানিবলৈ দিয়া নাই কিন্তু পৰৱৰ্তী সময়ত যেতিয়া আমি তেওঁলোকৰ পৰা সেই ভাষ্য ল'বলৈ সক্ষম হ'ম বা তেওঁলোকে যি তদন্ত কৰি ওলাই আহিব তাৰপিছত ভাষ্য ল'বলৈ সক্ষম হ'ম বা যদি আমি ঘটনাস্থলীলৈ যাওঁ তেতিয়াহে আমি গম পাব পাৰিম যে খৰ্গটো নিয়া হৈছে নে নাই হওক হয় আৰু গড় হত্যা সন্দৰ্ভত বন বিভাগৰ লোকে কি কৈছে এই সন্দৰ্ভত কথা পাতিছিল নেকি মই কলোৱে যে তেওঁলোকক আমি ফোন বিভিন্ন ট্ৰাই কৰি আছো কিন্তু তেওঁলোকে আমাক কোনো ধৰণৰ এতিয়ালৈকে উত্তৰ দিয়া নাই যিহেতু ডি এফ অ' গৰাকী নিজৰ ফোন অফ কৰি থৈছে বা ৰেঞ্জ অফিচাৰগৰাকীও আমি ফোনত পোৱা নাই ডাইৰেক্টৰগৰাকীও ইতিমধ্যে প্ৰৱেশ কৰিছে বুলি আমি গম পাইছো যোগাযোগত বৰ্তমানলৈকে পোৱা নাই যিহেতু পৰৱৰ্তী সময়তহে আমি ক'ব পাৰিম কিয় ধন্যবাদ জনাইছো বিতুপন পুনৰ জনাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গড় হত্যা উদ্যানৰ কহৰা বনাঞ্চলৰ শিলেখন্দা বন শিবিৰ বনকৰ্মীয়ে উদ্ধাৰ কৰিছে এটা গড়ৰ মৃতদেহ চোৰাংচিকাৰীয়ে গড়টো হত্যা কৰাৰ সন্দেহ কৰিছে বন বিভাগৰ লোকে চলিত বৰ্ষৰ প্ৰথমটো গড় হত্যা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত